guys pura duwi kali pile ke sob guys pura dhuwa ole ase guys sob apnar ke nishchoi dekhabe ase ase are apne pura refer pura khuli bose chesta kori ase lok to sob guys khuli bo pura nai guys pura container kali pura bilage guise mane battery asile chitra pura battery pura ekdom mare sob ekini pura ekdom jhut sob guys pura eta pura bilage guise are apne khuli ase pura khuli bo pura nai sob guys আৰু গাইছ সব মানে বেটাৰি শ্ব চাকে দ জায়গাটো পুৰা একদম মানে হিট হৈ কোলা হৈ গৈছে আৰু বিনে পুৰা জুই লাগি কিনে পইণ্ট ধোঁয়া ইয়েছ সব গাইছ পুৰা লাইভ ভিডিও গাইছ সব পুৰা লাইভ ভিডিও আৰু বিনে পুৰা একদম সোৱা মানুহ সব আমাৰ মানুহ মানুহ ইয়েছ সব আৰু বিনে পুৰা ডাই পুৰা কৰিব চেষ্টা কৰিছে মানে কিন্তু আৰু ইপিনে ডাই পুৰা ইমান মাৰি আছে লোকটো ভাঙিব কাৰণে ভাঙিবই পৰা নাই আৰু ইপিনে ভিতৰ পুৰা একদম লাগি আছে সব পুৰা ধোঁয়া ধোঁয়া একদম বাৰে pura gari mane bahut kibe kibe load ase aru tyre tyre mane bahut kibe kibe ase ibo sab mane battery lagi gol mane battery short circuit hoi gine pura battery mane mane battery tu mane ki mane pisot load disile mane pura jarking on aike budi ta hoi gine mane puli tuta lagi gine pura ekdom mane mane battery hit hoi pura tuta juli gusi sar iman mane chesta kore ase bhangi bor karone mane parai nai iman mane heavy mane load tu ইমান কি কৰিছে তথাপিও পাৰা নাই আৰু গাইজ এপৰে বহুত টাইম মানে চেষ্টা কৰিলো মানে লোকটো ভাঙিবৰ কাৰণে মানে চিলটো ভাঙিবৰ কাৰণে তো ভাঙিব নোৱাৰিলে আৰু এনেকৈ মই চাব নোৱাৰিলোঁ তো ড্ৰাইভাৰক ক'লো মই লিভাৰটো লৈ আহ তো লিভাৰেৰে লোকটো ভাঙিম তো ড্ৰাইভাৰে লিভাৰটো লৈ আহিলে আৰু লিভাৰেৰে মানে লোকটো ভাঙিবৰ আমি চেষ্টা কৰিছোঁ দুজনে চাওক গাইজ তো এনেকৈ মানে লিভাৰটো মানে লৈ কিনে দুজনে ভাঙিবলৈ চেষ্টা কৰিছোঁ যিহেতু মানে আমিও ড্ৰাইভাৰ সেইটো কাৰণে মোক মানে ভাল নালাগিলে চাই থাকিবৰ কাৰণে তো তেনেকৈ মানে ভাঙিব চেষ্টা কৰিছোঁ আৰু বাকী ছাইডত বহুত মানুহ আছে কিন্তু কোনেও হাতে কামে লগা নাই অকল ডিৰেকশ্যন দি আছে এনেকুৱা কৰ তেনেকুৱা কৰ এনেকুৱা কৰ তেনেকুৱা কৰ তো হাতে কামে লাগি দিব লাগিব ন তো চাওক ছাইড থকা মানুহ বহুত আছে গাইজ কিন্তু কোনেও মানে আগবাঢ়ি অহা নাই অকল মানে সিহঁতে কৈ আছে এনেকুৱা কৰ তেনেকুৱা কৰ আৰু কৈ আছে যে ভিতৰত বেটেৰী আছে হেন আছে তেন আছে বেটেৰীৰ বাৰা চাব কি হ'ব হেন চাই ভালকৈ চাবা আৰু আচ্ছা সেইটো পিছৰ কথা যি গাড়ীটো বচাব লাগে জুই লাগিছে জুইতে নুমাব লাগে ন প্ৰথমতে তো তেনেকৈ বহুতবাৰ চেষ্টা কৰিছোঁ লকটো ভাঙিবৰ কাৰণে মানে গাড়ীৰ যিটো মেইন লক মানে যিটো মানে চিল লগাই সেইটো লকটোকে ভাঙিবৰ চেষ্টা কৰি আছোঁ যিহেতু মানে চিলটো আমি মানে ভাঙিব নোৱাৰিলোঁ তো তেনেকৈ মানে পূৰা ভাঙিবৰ চেষ্টা কৰি আছোঁ মানে এবাৰ মানে লকটোৰ ওপৰত উঠাই দিওঁ আকৌ কোবাই তলত মানে কি কৰি দিওঁ তো এনেকৈ আকৌ উঠাই মানে কি কৰি আকৌ তলত মানে কি মাৰি দিওঁ তেনেকৈ মানে অৱশেষত মানে লকটো ভাঙি মানে ভাঙি দিয়া হয় তাৰপিছত আকৌ ইপিনে এটা লোক এটা আছে এইটো লোকটো মানে খুলি দিয়া হয় এইটোত মানে চিল লগোৱা নাছিলে এইটো লোকটো লাষ্টত খুলি দিয়া হয় চাওক আপোনালোকে দেখি পাই আছে লোকটো খুলি দিয়া হয় এতিয়া মানে গেটটো খোলা খাব আৰু চাওক আৰু ভিতৰত পূৰা টুকটুকাই জ্বলি আছে আৰু ইপিনে চাওক পূৰা একদম বাইকৰ টায়াৰ টায়াৰ ফুৰ্তি আৰু মানে বহুত কিবা কিবি আছে তো চাওক গাইজ পূৰা একদম জ্বলি আছে একদম ভিতৰত তো মই এতিয়া মানে লিভাৰেৰে গেটটো মেলি দিম আকৌ আপোনালোকে চাব কেনেকুৱা জুই চাওক গাইজ গেটটো মিলি দিয়াৰ লগে লগে পুৰা একদম জুই লাইভ ভিডিঅ' চাওক গাইজ তো গাইজ এইটো জুইটো লাগিলে বেটেৰীৰ কাৰণে তাৰমানে এই কোম্পানীৰ ফালৰ পৰা মানে বেটেৰী লোড দিছিলে এয়াৰটেল কোম্পানীৰ বেটেৰী আৰু বেটেৰীটো লোড দিছে পিছত তো বেটেৰীটো পিছত লোড দিয়াৰ কাৰণে মানে এইটো হৈ গ'ল ঘটনা তো বেটেৰীটো মানে জাৰ্কিঙৰ পিছত আহি গ'ল আৰু বেটেৰীৰ পুলিটো মানে মানে বডিত টাচ হৈ গ'ল মানে বডিত টাচ হৈ কিনে পুৰা হিট হৈ কিনে পুৰা মানে একদম জ্বলি গ'ল ইয়া চাওক গাইজ কেনেকুৱা টপটপকৈ পুৰা জ্বলি আছে আৰু এইপিনে ফায়াৰ এক্সটিংগুইছাৰ আনিছে গাইজ এইটো গাড়ীতে সৰু মোৰ তথাপিও মানে মাৰিলে মাৰাটো মানে তথাপিও মানে কামত নিদিলে এইখিনি মানে সৰু যিহেতু ন অলপতে শেষ হৈ যায় তো শেষ নাই আৰু ইমানেই আছিলে তো গাইজ চাওক মানে যিহেতু মানে এইবিলাক মানে বহুত ডাঙৰ এটা বিপদ হয় মানে বহুত ডাঙৰ এটা মানে অঘটন হয় ন তো এইবিলাক কাম মানে মানে ধৰ এইবিলাক দেখিলে চাই থাকিব নালাগে মানে হাতে কামে লাগি দিব লাগে ইমান টকাৰ গাড়ী মালটো উঠা বাদ দিয়ক না গাড়ীটো কিমান টকাৰ গাড়ী এইটো বচাব লাগে ন যিহেতু সকলোৱে ড্ৰাইভৰ হয় তো দেখিছে তো দেখাৰ লগে লগে কিবা এটা কৰিব লাগে ন তো তেনেকৈ এইটো জুইটো নুমোৱা হৈ গ'ল মানে এতিয়ালৈকে জুইটো নুমোৱা নাই তো ভিতৰত থকা মালবিলাক মানে খালী কৰা হ'ব খালী কৰি কিনে মানে যিটো জেগাত জুই লাগিছিলে সেইটো মানে এইটো বেটেৰী মানে ইয়াৰ ফালে দেখি আছিলে ভিতৰত বেটেৰীটো শ্বৰ্ট চাৰ্কিট হৈ কিনে তেনেকুৱা মানে জ্বলি গৈছে মানে বডিত টাচ হৈ কিনে এনেকৈ দিব নালাগিছিলে মানে কোম্পানীৰ ফালৰ পৰা মানে লোক দিয়াতে আৰু ভুল হৈছে মানে এনেকৈ দিব নালাগিছিলে ৱৰ্কাৰবিলাকক চাব লাগিছিলে আৰু তাত যোনে মানে মেনেজাৰ থাকে লোডিং সময়ত মানে যিটো মেনেজাৰ থাকে যোনে মানে লোডিং টাইমত মানে এই লোডিংবিলাক চাই থাকে সি অলপ ভাবিব লাগিছিল যে এইটো এনেকৈ দিলে এনেকুৱা তেনেকুৱা হ'ব বুলি কিনে
কিন্তু কোম্পানি ফালৰ পৰা বহুত ফুল কৰিছে লাগিছিল আৰু লটটো মানে ভালকে দিব লাগিছিল লাইভ ভিডিও গাইজ আৰু গাইজ মই ভইচটো মানে এই মানে এক্সট্ৰাকে লগোৱা হৈছে আৰু প্ৰথমতে মই যেতিয়া মানে এই গেটটো হ'লে তেতিয়া মই মোবাইলটো ধৰি পঠিছিলোঁ মোৰ সঞ্জীৱ ভাইক সঞ্জীৱ ভাই ধৰিছিলে সঞ্জীৱ ভাই ধৰাৰ সময়ত মানে মই লগটো ভাঙি আছিলোঁ আৰু এইপিনে বহুত মানুহ আছে ডিৰেকশ্যন দিয়া মানুহ বহুত আছিলে কিন্তু কোনেও মানে হাতে কামে নালাগিলে আৰু এইটো গাড়ী গাইছ আমাৰ আগে আগে আহি আছিলে কিন্তু আমি যেতিয়া আমাৰ আগে আগে আহিছিলে আমি যেতিয়া চেন পাইছিলোঁ মানে কিবা এটা মানে জোলা চেন পাইছিলোঁ মানে ডাউন নামাৰ সময়ত কিছুমান গাড়ী ধৰ ব্ৰেক শ্বু মানে ব্ৰেক মাৰিলে মানে হিট হৈ ন পূৰা ব্ৰেক শ্বুৰ চেন বুলি ভাবিছিলোঁ আৰু কিছুমান গাড়ী মানে যেতিয়া আপ উঠে ভাবিছিলোঁ মানে বহুত গাড়ী ডাউন নামি আছে উঠি আছে মানে ধৰা পৰা নাই যে এইটো আমি ভাবিব পৰা নাই যে গাড়ীৰ ভিতৰতে এনেকুৱা হৈ আছে তাতে এনেকৈ আমি আগতে আহি কিনে খাবৰ কাৰণে ৰখিলোঁ ৰখাৰ এইটো গাড়ীও ৰখিল দেখিলোঁ যে গাড়ীৰ পিছফালে পূৰা ধোঁৱা তেতিয়াহে মানে পূৰা একদম হুলস্থুল লাগি গ'ল আৰু গম পালোঁ যে মানে ভিতৰত মানে বেটেৰী শ্বৰ্ট চাৰ্কিট হৈ কিনে পূৰা একদম জ্বলি আছে মোটামুটি আধা ঘণ্টা এক ঘণ্টা থাকিলে পূৰা এইটো গাড়ী জ্বলি একদম মানে শেষ হৈ গ'ল হয় জ্বলি একদম ৰাগ হৈ গ'ল হয় একদম ভাল দেখি ভাল সেইটো মানে বাচি গ'ল মানে গাড়ীটো পূৰা জ্বলি শেষ হৈ গ'ল একদম আৰু ভিতৰত বহুত বেটেৰী আছিলে মানে ইয়াতে মানে এয়াৰটেল টাৱাৰৰ বেটেৰী মোটামুটি 4-5টামান হৈ গ'ল বহুত আছিলে গতিকে সেই বেটেৰীবিলাক যদি হিট হৈ কিনে ব্লাষ্ট হৈ গ'ল হয় তেতিয়াহ'লে কি হ'ল হয় বস্তু আৰু এইবিলাক বেটেৰীবিলাক পেলাই আছে দেখিছে না গাইছ এইবিলাক বেটেৰী চাওক জ্বলি যোৱা বেটেৰী এইবিলাক এই আছে আৰু এইবিলাক পূৰা লাইন লাইনকৈ বেটেৰী আছে এইবিলাক আপোনালোকে দেখি আছে তলত এইবিলাক পূৰা বেটেৰী হয় এইবিলাক চাওক জাগাটো চাফ কৰক পূৰা বেটেৰী এক নম্বৰে বস্তুটো জ্বলিছে জ্বলিছে একো নাই একো নাই জ্বলা গাড়ীটো যে বাচি গ'ল সেইটো ইমান কথা আৰু এইপিনে চাওক গাইছ পূৰা মানুহ কিমান মানুহ আপোনালোকে ভিডিঅ'ত দেখি পালে ন কিছু মানুহে আগবাঢ়ি গৈছে কিছু মানুহে কাম কৰিলে পুরা বাঁচি গল অলপ কারণে কি হয়ে গেছিল কথাটা একদম বারে যি হোক অলপমান মানে বস্তুবিলাক কি হৈ গ'ল আৰু বাচি গ'ল চাওক পুৰা বাচি গ'ল আৰু গাড়ীটো সেয়া চাওক বহুত দূৰ এইটো মানে কেনেকুৱা এইটো মানে কোম্পানীৰ মানে কোম্পানীৰে ভুল দিওঁ মানে লোডিং মানে যোনে লোডিং কৰিছে তেনেকুৱাকৈ লোডিং কৰিব নালাগিছিলে সেইটো আছিলে গাড়ীটো চাওক আজি কি হৈ গ'ল এতিয়া আপুনি যদি গম নাপালে যদি ৰানিঙত থাকিল হয় ইয়াত ৰখাৰ কাৰণেহে গাড়ীটো ফাট খাব ৰখাৰ কাৰণেহে এনেকুৱা হৈ মানে গম পাল আৰু যদি ফাট মানে যদি ফাট খাব যদি নৰখালে হয় গাড়ী কৈ থাকিল হয় তেতিয়া আমাৰ অৱস্থাটো কি হ'ল হয় চাওক গাইজ এয়া মানে কোম্পানীৰ গোটেই এইবিলাক তো লুডিঙৰ সময়ত ভালকৈ লুডিং কৰি দিব লাগে তো এতিয়া আমি ভাত খাওঁ তো এইপিনে হোটেলত আহিলোঁ ভাত খাই কিনে কৈ ইয়াত আমাৰ ডাইৰেক্ট গুচি যাওঁ